হাই বন্ধুসকল, আজি আমি আছোঁ ইটালী আৰু অষ্ট্ৰিয়াৰ বৰ্ডাৰত। আমি ইয়াত 3টা জলপ্ৰপাত আছে চাবলৈ আহিছোঁ। গতিকে এইফালেদি আমি এতিয়া এনেকৈ পাহাৰৰ ওপৰলৈ হাইক কৰি যাম আৰু তাত আমি দেখিবলৈ পাম এইকেইটা জলপ্ৰপাত। ইয়াত এখন সৰু হোটেল আছে, এই হোটেলখনতে আপোনাৰ ৰেষ্টুৰেণ্ট ইয়াত আপোনাৰ খাবলৈ পাব আৰু ইয়াৰ পাৰ্কিঙত আপুনি পাৰ্ক কৰিব পাৰিব গাড়ী। ইয়ালৈ আহিবলৈ ৰেণ্ট কাৰ এটা লাগিব, নহ'লে আহিবলৈ দিগদাৰ হ'ব। বলক ওপৰলৈ গৈ চাওঁগৈ কি আছে। এতিয়া আমি আপোনাৰ হাইকিং আৰম্ভ কৰিছোঁ ইয়াৰ পৰা ৰেইনবাক বা কাস্কাতে দি ৰিভালে। চিনেৰী চাওক না, ৱাও। এই হোটেলখনতে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিলোঁ। মাছ, আপোনাৰ জুইত সেকা মাছ আৰু চালাড আৰু লগতে অলপমান ফ্ৰেঞ্চ ফ্ৰাইজ, সেয়া খালোঁ আজি। খাই এতিয়া আমি আমাৰ গন্তব্যস্থান যিটো আপোনাৰ কাস্কাতে দি ৰিভা মানে ৰিভাৰ জলপ্ৰপাত, কাস্কাতে মানে জলপ্ৰপাত, তালৈ গৈ আছোঁ। এতিয়া হাইকিং কৰি যাব লাগিব। ৰোডটো আপোনালোকে দেখিছে, সেয়া এনেকৈ কেঁচা ৰোডত আৰু পাহাৰৰ ওপৰত আছে 3টা জলপ্ৰপাত আছে, এটাৰ পিছত এটা ওলাব। বলক চাই গৈ থাকোঁ ৰাস্তাত কি আহে, বলক। এইটো হ'ল আমাৰ ইটালী আৰু অষ্ট্ৰিয়াৰ বৰ্ডাৰ। ইয়াত আমি আছোঁহি পূৰা আল্পছৰ মাজত, আৰু এই গোটেইখিনি হ'ল আল্পছ পৰ্বত শ্ৰেণীৰেই পাহাৰ পৰ্বত। গতিকে ইয়াৰ পৰা আগলৈ গৈ গৈ আমি এতিয়া দেখিবলৈ পাম আপোনাৰ জলপ্ৰপাতটো। বলক চাওঁগে, বলক বলক। এতিয়া আমি ৰেডি হৈছোঁ আপোনাৰ এই বস্তুটোত উঠিবলৈ। এই জোলনাখনত উঠি পেলাই আমি যাম তলৰ জলপ্ৰপাতটোলৈ। তাৰপিছত আমি তাৰ পৰা খোজকাঢ়ি বাকীকেইটা জলপ্ৰপাত চাবলৈ যাম। বহুত ধুনীয়া যাবলৈ, আপোনাৰ প্ৰায় আধা কিলোমিটাৰলৈকে আপুনি এনেকৈ ওলমিয়ে যাব পাৰে ইয়াৰ পৰা। এতিয়া আমাৰ অকণমানি পোৱালি আৰু মাক যাব। বাবে নে হেল্ল' কে হেল্ল' And how I hold him? I want to hold him. Yes. Okay. Now you hold him here. Perfect. Ready? Ciao. Ci vediamo dopo. Perfect. And sit down. Can I sit? Yes. Okay. Okay. This is for me? This for you. Thank You you. can hold if you don't have Let's to. go. Let's have fun. Bye bye. Thank you. Oh God. Oh God. Oh my God. মই এনেকুৱা এক্সপিৰিয়েঞ্চ কেতিয়াও কৰা নাছিলোঁ দেই। দেখিছে তলত কি আছে? এই ৰাস্তাটোদি মই গৈ আছোঁ। Oh my God. আমাৰ পোৱালি চাগে খুব ভয় খাইছে দেই, ঠিক নাই, বহুত দূৰ পালেগৈ পোৱালি। আপোনালোকে ক'বচোন কেনেকুৱা লাগিছে? ভয় খাইছে নাই? মইতো পূৰা ভয় খাইছোঁ। এনেকৈ বাৰু গছত লমি যাব পাৰি নেকি বাৰু? চাওক না বন্ধুসকল, কেনেবাকৈ যদি পৰোঁ নহয়, মোৰ হাড় মোৰ চব গ'ল বুলি ধৰি লওক আৰু। চাওক না কিমান তলত আছে। বাপৰে বাপ, এতিয়া এটা স্পাইৰেল আহিব, ঘূৰিব। বাপৰে বাপ। Oh my God, that's not fair. লাহে লাহে গৈছে, মই এনেই অলপ এক্সাজাৰেট কৰি দিছোঁ, ইমান দিগদাৰো নাই, কিন্তু অকণমান ওখ হয়, অলপমান ভয় লাগিব। কিন্তু বহুত ধুনীয়া বনাইছে আপোনালোক, চাওক না দৃশ্য চাওক, কি বঢ়িয়া বনাইছে। এইফালে চাওক না পানী। ৰিয়েলি আমেজিং এক্সপিৰিয়েঞ্চ। এইটো ইমান বিখ্যাত টুৰিষ্টিক প্লেচটো নহয়, কিন্তু ইমানবোৰ পাম বুলি মই সপোনতো ভবা নাছিলোঁ। এনেকুৱা এটা আল্পছ পৰ্বত শ্ৰেণীৰ এনেকুৱা দ খালেদি
এনেকুৱা মই ওলমি পেলাই পাইপত যাম বুলি কেতিয়াও ভবা নাছিলোঁ। ভাল লাগিছে, বঢ়িয়া। আপোনাৰ পইচা বচুল এটা মানুহৰ কাৰণে 10 ইউৰোকে লৈছে, আপোনাৰ 800 টকা ধৰি লওক, 850 টকামান হ'ল এটা মানুহৰ, আৰু চাইল্ডৰ আপোনাৰ 8 ইউৰোকে লৈছে, গতিকে কেইটকামান কম আৰু। চক না ক'ব পালোহি, চক। ৱাও, এণ্ড পইণ্ট পাইছোঁহি, এইখন চক। ৱাও, ইয়ে! Okay. I was short. Namilui. Wow. Amazing. Amazing. Okay. Grazie, grazie mille. Grazie. Wow. কি এক্সপিৰিয়েঞ্চ আছিলে। ওপৰত এটা স্মাইলিং পইণ্ট আছিলে, যেতিয়া আপুনি আহি থাকিব আপোনাৰ স্মাইল কৰিব লাগে, ফটো ওলাই যাব। এই ফটোখিনি আপুনি ইয়াত উলিয়াব পাৰে, ইয়াত আপুনি আপোনাৰ স্ক্ৰীণত চাই ল'ব পাৰে কোনখন আপোনাৰ ফটো। তাৰপিছত আপুনি ফটোখিনি ইয়াত 4 ইউৰো দি পেলাই উলিয়াব পাৰে। অলপ কষ্টলি হয় কিন্তু দেই, কিন্তু ফটোখন আমেজিং ফটো আহে। আপোনাৰ এইখন আহিছে আমাৰ পইলটোৰ মাকৰ, আৰু এইটো আহিছে মোৰ। মই কিন্তু গমেই নাপালোঁ কেতিয়া স্মাইলিং পইণ্ট গুচি গ'ল, মই এনেকুৱা কৰি থাকোঁতে আহিলে। এতিয়া আপোনালোকক দেখুৱাম প্ৰথমটো জলপ্ৰপাত, Cascate del Riva ফাৰ্ষ্ট, অ'কে। আৰু ভিউ চালে আপুনি, মই আপোনাক পাগল হৈ গৈছে বুলিয়ে কৈছোঁ আৰু। এতিয়া এই জলপ্ৰপাতটো এৰি পেলাই এই ৰাস্তাটোদি ওপৰলৈ হাইকিং কৰি যাম, তাত গৈ পেলাই বাকী 2টা জলপ্ৰপাত চাবলৈ বাকী আছে। বলক চাওঁগৈ ৰাস্তাত কি পাওঁ, দেখুৱাই গৈ থাকিম। লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব বন্ধুসকল, আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰিব। আপোনালোকে ছাবস্ক্ৰাইব কৰিলে আমি অনুপ্ৰেৰণা পাওঁ, আৰু এনেকুৱা ভিডিঅ' আৰু আহি থাকিব। গতিকে লাইক শ্বেয়াৰ কমেণ্ট প্লাছ ছাবস্ক্ৰাইব। ৰাজ চিনেমাখন চাইছিলে, তাৰ যিটো আপোনাৰ ভুটীয়া জংঘল আছিলে নহয়, এইটোৱে আছিলে চাগে। ইয়াত আপোনালোকে অলপমান স্মক এৰি দিয়ক, আৰু ভূতৰ দৰকাৰেই নাই ভয় খুৱাবলৈ। বলক যাওঁ। ছেকেণ্ড জলপ্ৰপাতটো পাইছোঁহি। এতিয়া মই আপোনাক যিটো দৃশ্য দেখাবলৈ গৈ আছোঁ নহয়, মাইণ্ড ব্লয়িং। আৰু এয়া হ'ল আমাৰ ছেকেণ্ড জলপ্ৰপাতটো, চিম্পলি ৱাও। এতিয়া এই জলপ্ৰপাতটো এৰি পেলাই ছেকেণ্ড জলপ্ৰপাতটো এৰি পেলাই থাৰ্ড জলপ্ৰপাতটোৰ ওচৰলৈ গৈ আছোঁ। ব'লক যাওঁ, ভাগৰো লাগিছে। বন্ধুসকল, সেয়া দেখিছে ভয়ংকৰ জলপ্ৰপাত, সেইটোৱেই হ'ল প্ৰথমটো। দেখিবলৈ পাইছে নাই কওঁ ন, এতিয়া ওচৰৰ পৰা চাওঁগৈ ব'লক।
সেয়া দেখিছে সেয়াই হ'ল লাষ্ট ভয়ংকৰ জলপ্ৰপাত আৰু ইয়াৰ ভিউ পইণ্টটো হৈছে আপোনাৰ সেই তাত কিন্তু তাত থিয় হ'বলৈও সময় নাই গোটেই মানুহটো তিতি যাব কাৰণ কি ইমান জোৰছে পানীটো উফাল মাৰি আহিছে নহয় চিটিকনি আহিছে নহয় চব মানুহ তিতি যাব মই ক'ব ন আপোনালোকে মোৰ শব্দ শুনিছে নাই কিন্তু এইটোৱে হ'ল লাষ্ট জলপ্ৰপাত যি ইয়াত ভয়ংকৰ তাণ্ডৱ দেখাই আছে আৰু ইয়াৰ পানী আপোনাৰ পৰি পেলাই গৈছে এইপিনে ৱাও সাংঘাতিক দৃশ্য হাই বন্ধুসকল দীপ্তি গৈ পেলাই তাত গৈ পেলাই সেই ভিউ পইণ্টত থিয় হৈ পেলাই সেই জলপ্ৰপাতটোৰ সন্মুখত গৈ পেলাই ফটো তুলিছিলে তাই অৱস্থা চাওক না তিতি জুপুৰি অৱস্থা নাই ইমান মানে সাংঘাতিক জলপ্ৰপাত মই তালৈ যোৱা নাই মই ইয়াৰ পৰাই ভিউ এনজয় কৰি আছোঁ ইয়াৰ পৰা ইমান নিতিতেও আৰু ভালো চাবলৈ তাত যাবলৈ কোনো প্ৰয়োজন নাইতো কেনেকুৱা পালে বন্ধুসকল এই তিনিটা জলপ্ৰপাত দেখি পেলাই মই সঁচাকৈ বহুত ভাল লাগিলে দেখি পেলাই নেচাৰৰ একেবাৰে একদম লগ লাগি আছে মই যিটো বহুত ভাল পাওঁ সেইকাৰণে আপোনালোকে মোৰ ভিডিঅ'বিলাকত থিমবিলাকো দেখিছে একদম নেচাৰৰ প্ৰকৃতিৰ একদম কাষত থকা বস্তুবিলাক মই আপোনালোকক দেখাওঁ চিটি টিটি বহুত কমকৈ দেখাওঁ গতিকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ক'ব কেনেকুৱা লাগিছে কমেণ্টত তেতিয়া মই আপোনালোকক আৰু এনেকুৱা ভিডিঅ' দেখাই থাকিম জয় অসম